নমস্কাৰ বন্ধুসকল, আমাৰ ইউটিউব চেনেল ৱাইফাই ষ্টাডিজনত আপোনালোকৰ স্বাগতম। আগন্তুক 2024 বৰ্ষৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট আৰু অসম পুলিচৰ এক্সামৰ চিলেবাছ অনুসৰি আসাম জি কে ছিৰিজৰ পাৰ্ট ওৱান ভিডিঅ'ত আমি 24টা ইম্পৰ্টেণ্ট কুৱেশ্যনছ আপোনাৰ সন্মুখত দি থৈছোঁ। 1 নম্বৰ কুৱেশ্যনটো হ'ল, অসম বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? ক নৰনাৰায়ণ, খ ভাস্কৰ বৰ্মন, গ বল বৰ্মন, ঘ পুৰুষ বৰ্মন। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব পুৰুষ বৰ্মন। 2 নম্বৰ কুৱেশ্যনটো হ'ল, দেশৰ বাবে প্ৰাণ দিয়া প্ৰথম অসমীয়া ব্যক্তিজনৰ নাম কি? ক নম্বৰ অপশ্যন মণিৰাম দেৱান, খ কনকলতা, গ পুৰলি ফুকন, ঘ গুমধুৰ কোঁৱৰ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব পিয়লি ফুকন। 3 নম্বৰ কুৱেশ্যন, প্ৰথমবাৰৰ বাবে মুছলমানে অসম আক্ৰমণ কেতিয়া কৰিছিল? ক 1200 খ্ৰীষ্টাব্দত, 1206 খ্ৰীষ্টাব্দত, 1226 খ্ৰীষ্টাব্দত আৰু 1240 খ্ৰীষ্টাব্দত। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব খ 1206 খ্ৰীষ্টাব্দত। 4 নম্বৰ, শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল? 1435 খ্ৰীষ্টাব্দত, 1442 খ্ৰীষ্টাব্দত, 1449 খ্৫৬ খ্ৰীষ্টাব্দত আৰু 1456 খ্ৰীষ্টাব্দত। আনচাৰটো হ'ব 1449 খ্ৰীষ্টাব্দত। 5 নম্বৰ, শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল? 1657 খ্৬৭ খ্ৰীষ্টাব্দত, 1662 খ্ৰীষ্টাব্দত, 1671 খ্ৰীষ্টাব্দত, 1675 খ্ৰীষ্টাব্দত। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব 1671 খ্ৰীষ্টাব্দত। 6 নম্বৰ, মানসকলে প্ৰথম অসম আক্ৰমণ কেতিয়া কৰিছিল? ক নম্বৰ 1808 খ্ৰীষ্টাব্দত, চ 1810 খ্ৰীষ্টাব্দত, গ 1812 খ্ৰীষ্টাব্দত, ঘ 1815 খ্ৰীষ্টাব্দত। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব 1815 খ্ৰীষ্টাব্দত। প্ৰাচীন অসমৰ ঐতিহাসিক চহৰ বুলি কোনখন চহৰক কোৱা হয়? ক তিনিচুকীয়া, খ শিৱসাগৰ, গ যোৰহাট, ঘ তেজপুৰ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব খ শিৱসাগৰ। 8 নম্বৰ, আহোমসকলৰ প্ৰথম ৰজাজনৰ নাম কি? ক ৰুদ্ৰসিংহ, খ চুকাফা, গ হৃদয়সিংহ, ঘ প্ৰমত্তসিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব খ চুকাফা। 9 নম্বৰ কুৱেশ্যন, কোচ ৰাজ্য প্ৰতিষ্ঠা কোনে কৰিছিল? ক বিশ্বসিংহ, খ নৰনাৰায়ণ, গ নীলধ্বজ আৰু ঘ চুকাফা। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব নৰনাৰায়ণ। 10 নম্বৰ, পৰীক্ষিত নাৰায়ণ কাৰ পুত্ৰ আছিল? ক বিশ্বসিংহ, ক নৰনাৰায়ণ, গ ৰঘুদেৱ, ঘ চুকাফা। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব গ ৰঘুদেৱ। 11 নম্বৰ, কছাৰীসকলৰ প্ৰথম ৰাজধানী ক'ত আছিল? ক চৰাইদেউ, ঘ শদিয়া, গ ডিমাপুৰ, ঘ কামৰূপ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব গ ডিমাপুৰ। 12 নম্বৰ, হিউৱেন চাঙে অসম ভ্ৰমণ কৰাৰ পিছত সময়ত কামৰূপৰ ৰজা কোন আছিল? ক কল্যাণ বৰ্মন, ঘ ভাস্কৰ বৰ্মন, গ নৰনাৰায়ণ, ঘ বিশ্বসিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব খ ভাস্কৰ বৰ্মন। 13 নম্বৰ, হৰ্ষচৰিত কোনে ৰচনা কৰিছিল? ক কালিদাস, খ বানভট্ট, গ কৌটিল্য, ঘ শিলাদিত্য। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব খ বানভট্ট। 14 নম্বৰ, আহোমসকলৰ শেষ ৰজাজনৰ নাম কি আছিল? ক শিৱসিংহ, খ ৰুদ্ৰসিংহ, গ জয়ধ্বজ সিংহ, ঘ পুৰন্দৰ সিংহ। শুদ্ধ আনচাৰটো হ'ব পুৰন্দৰ সিংহ। 15 নম্বৰ, অসমলৈ মানসকলক কোনে আনিছিল? অসমলৈ মানসকলক কোনে আনিছিল? ক প্ৰমত্ত সিংহই, ঘ গদাধৰ সিংহই, গ লাচিত বৰফুকনে, ঘ বদন বৰফুকনে। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব
বদন বৰফুকনে। ষোল্ল নম্বৰ, মহাৰাজ নৰনাৰায়ণৰ আচল নাম কি আছিল? ক শুক্লধ্বজ, ক দুৰ্লভ, গ মল্লদেৱ, ঘ ভট্টদেৱ। ষোল্ল নম্বৰ আনচাৰটো হ'ব গ গ মল্লদেৱ। ভাগৱতখন কোনে সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিল? ক শ্ৰীমন্ত শংকৰদেৱ, খ শ্ৰীমন্ত মাধৱদেৱ, গ মাধৱ কন্দলী, ঘ অনন্ত কন্দলী। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অনন্ত কন্দলী। ওঠৰ নম্বৰ, কছাৰীসকল কোন জনগোষ্ঠীৰ লোক আছিল? ক কছাৰী, খ বড়ো, গ মংগোলীয়, ঘ আহোম। শুদ্ধ আনচাৰটো হ'ব গ মংগোলীয়। ঊনৈছ নম্বৰ, চুতীয়াসকলৰ ৰাজধানী ক'ত আছিল? ক চৰাইদেউ, ক ধুবুৰী, গ শদিয়া, গ শিৱসাগৰ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব গ শদিয়া। বিশ নম্বৰ, নৱবৈষ্ণৱ ধৰ্মৰ ইষ্ট দেৱতা কোন আছিল? ক গণেশ, ক শিৱ, গ কৃষ্ণ, ঘ বিশ্বকৰ্মা। শুদ্ধ আনচাৰটো হ'ব ক গ কৃষ্ণ। একৈছ নম্বৰ, হিন্দু সভ্যতাৰ স্ৰষ্টা কোন আছিল? ক আহোমসকল, খ আৰ্যসকল, গ দ্ৰাবিড়িয়ানসকল, ঘ চুমেৰিয়াসকল। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব খ আৰ্যসকল। বাইছ নম্বৰ, বৈদৰ গড় কোনে নিৰ্মাণ কৰাইছিল? ক পিংগদেৱ, খ পল্লৱদেৱ, গ বৈদ্যদেৱ, ঘ প্ৰতাপসিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব গ বৈদ্যদেৱ। তেইছ নম্বৰ, মহাবীৰৰ আন এটা নাম কি আছিল? ক জিন, খ কেভলিন, গ তথাগত, ঘ শুক্লধ্বজ। ইয়াৰ আনচাৰটো হ'ব কেভলিন। চৌবিছ নম্বৰ, আহোমৰ শেষ ৰজাজনৰ নাম কি? ক ৰুদ্ৰসিংহ, ক প্ৰতাপসিংহ, গ পুৰন্দৰসিংহ, ঘ পুৰন্দৰসিংহ। আনচাৰটো হ'ব ঘ পুৰন্দৰসিংহ। পঁচিছ নম্বৰ কুৱেশ্যন, কোনজন আহোম ৰজাৰ দিনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল? ক নম্বৰ স্বৰ্গদেউ ৰুদ্ৰসিংহ, খ স্বৰ্গদেউ গদাধৰ সিংহ, গ স্বৰ্গদেউ লক্ষ্মীসিংহ, ঘ স্বৰ্গদেউ চক্ৰধৰ সিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব গ স্বৰ্গদেউ লক্ষ্মীসিংহ। বন্ধুসকল, যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুৰোধ কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ আৰু নটিফিকেশ্যনত গৈ বেল আইকনত অল বুলি ক্লিক কৰি ল'ব, যাতে আমাৰ আগন্তুক ভিডিঅ'বোৰ আগন্তুক ভিডিঅ'ৰ আপলোডবোৰ আপোনালোকে সময়মতে পাই থাকে। আমাৰ ষোল্ল নম্বৰ কুৱেশ্যনটো হ'ল, কাৰেংঘৰ কোনে সজাইছিল? ক স্বৰ্গদেউ প্ৰতাপসিংহ, খ স্বৰ্গদেউ গদাধৰ সিংহ, গ স্বৰ্গদেউ ৰুদ্ৰসিংহ, ঘ স্বৰ্গদেউ প্ৰমত্তসিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল ঘ স্বৰ্গদেউ প্ৰমত্তসিংহ। সাতাইছ নম্বৰ, হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজনৰ নাম কি আছিল? ক চুকাফা, খ চুহুংমুং, গ চুলিকফা আৰু ঘ ওপৰৰ এটাও নহয়। ইয়াৰ আনচাৰটো হ'ব খ চুহুংমুং। আঠাইছ নম্বৰ, নামডাঙৰ শিলৰ সাঁকো কোনে নিৰ্মাণ কৰাইছিল? স্বৰ্গদেউ প্ৰমত্তসিংহই, স্বৰ্গদেউ গদাধৰ সিংহই, স্বৰ্গদেউ ৰুদ্ৰসিংহই, স্বৰ্গদেউ শিৱসিংহই। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব স্বৰ্গদেউ ৰুদ্ৰসিংহই। ঊনত্ৰিছ নম্বৰ, অসম বুৰঞ্জীত ক্ষমা কৰিব, ঊনত্ৰিছ নম্বৰ, অসম বুৰঞ্জীত ল'ৰা ৰজা বুলি কাক জনা যায়? ক চুহুংমুং, খ ৰত্নধ্বজ সিংহ, গ গদাধৰ সিংহ, ঘ চুকাফা। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ৰত্নধ্বজ সিংহ। ত্ৰিছ নম্বৰ কুৱেশ্যনটো হ'ল, শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? পাল বংশ আৰু চুতীয়া বংশৰ মাজত, কোচ আৰু আহোমসকলৰ মাজত, আহোম আৰু মোগলসকলৰ মাজত, মান আৰু আহোমসকলৰ মাজত। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব আহোম আৰু মোগলসকলৰ মাজত। আজিলৈ
धन्यवाद।